এনেদৰে ৰাস্তাত আহি থাকোঁতে আকৌ তিনিগৰাকী যুৱতীক লগ পাইছোঁ। নমস্কাৰ, স্বাগতম জনাইছোঁ। এক্সকিউজ মি, মোৰ অনুষ্ঠান এক্সকিউজ মিলে আপোনালোকক স্বাগতম জনাইছোঁ, পৰিচয়টো জানিম। নমস্কাৰ, মোৰ নাম প্ৰিয়ংকা, মই কটন ইউনিভাৰ্চিটিত পঢ়ি আছোঁ। কটনৰ প্ৰিয়ংকাক লগ পাইছোঁ, মই ভাল লাগিলে লগ পাই। আৰু তোমাৰ নাম? মোৰ নাম সাবিহা মেহতাব, ময়ো কটন ইউনিভাৰ্চিটিত পঢ়ি আছোঁ। আৰু মোৰ নাম ৰুমানা ইয়াছমিন, ময়ো কটনতে পঢ়োঁ। কটনৰ গোটেইকেইগৰাকীক লগ পাই মোৰ ভাল লাগিলে। আৰু লগে লগে এটা ভাল লাগে যে যেতিয়া গৈ থকাৰ সময়ত অচিনাকি, কিন্তু অচিনাকি মানুহৰ লগত পটককৈ মই চিনাকি হৈ দিওঁ। আৰু চিনাকি হ'বলৈ বহুতে কেতিয়াবা লাজ কৰে, কিন্তু এইটো সাহস লাগিব। কিন্তু সাহসী, প্ৰথমতে সাহসী দিলোঁ উপাধি। আৰু এতিয়া মই কথা এটা সুধিব মন গৈছে যে নিশ্চয় পঢ়ি থকা ছাত্ৰী, বৰ্তমান সময়টোতো কথা পাতি আছোঁ আজি, মই সেইটো কাৰণে চৰাই কাকলি শুনিবলৈ আহিলোঁ। চৰাই মাতবোৰ, মানুহৰ মাত বহুত শুনিলোঁ, মানে ইমান হিংসাত্মক কিবা কিবি, অশান্তি হয়নে মনটো, হতাশা আহে নেকি? মানে বৰ্তমান যিটো পৰিস্থিতি চলি আছে পাকিস্তানৰ লগত, সেইটোতো আমাৰ কাৰণে বহুত মানে দুখ লগা কথা, বা মানে ভয়ো লাগে কেতিয়াবা। সেইটো সঁচাকৈ ভাবিলে বহুত বেয়া লাগে, মানে ভয়ো লাগে, মানে মিক্স ফিলিংস এটা। সেইটোৱে কি ক'বা, সেইটোৱে আৰু দুখ লগা। অসমৰ কাৰণে, গোটেই ভাৰতবৰ্ষৰ কাৰণে যুদ্ধ এটা হ'লে কিমান ভয়াৱহতা আহি যাব, অৰ্থাৎ আৰ্থিকভাৱে ভাৰতবৰ্ষ কিমান দুৰ্বল হৈ যাব, সেইবিলাক কথাই আৰু। ঘৰ ক'ত ক'ত? মোৰ হাজু। হাজু বৰপেটা। বৰপেটা হাৰচিঙেমাৰী, ধুবুৰী ডিষ্ট্ৰিক্টত। ধুবুৰী, যদিও গুৱাহাটীত আছোঁ কিন্তু আমি খিচৰি জন চব চব মানুহ। মই তাকে এনেই মাত্ৰ আকৌ লগ পাই আহিলোঁ অলপ আগতে, তিনিচুকীয়া পাইছোঁ, ডিব্ৰুগড়ৰ পাইছোঁ, বহুত মানুহ গুৱাহাটী, মানে অসমৰ গোটেইখিনি লগ পোৱা যায় আৰু। লগ পোৱা যায়, আৰু যিমান মানুহ লগ পাওঁ চব গাঁৱৰ পৰিৱেশৰ লগত জড়িত। সেইটো কাৰণে মই গাঁৱৰ কথা এটা মই সুধিব পাৰোঁ নেকি বাৰু, গাঁৱৰ লগত জড়িত দেই। গাঁৱৰ লগত জড়িত মানে এনেকুৱা এটা খাদ্য বস্তু কি হ'ব পাৰে, জন্মতে টুপি পিন্ধে, জন্মতে টুপি পিন্ধে, আৰু কৃষ্ণ অৱতাৰ ৰূপে গোপী গোপী ভুলায়, কৃষ্ণ অৱতাৰত গোপী ভুলায়, আৰু ৰাম অৱতাৰ লৈ ৰাৱণ বধে, সেই তৰকাৰী ঘৰে ঘৰে। গাঁৱৰ খাদ্য বস্তু আৰু মানুহৰ ঘৰ পিছফালে থাকে, চব্জি নহয়, মানুহৰ ঘৰ পিছফালে থাকে, সহজ কৰি দিছোঁ। তাৰমানে প্ৰথমতে গাত কাপোৰ থাকে, জন্ম হওঁতে মানে কাপোৰৰ দৰে আৱৰণ থাকে, আৰু কৃষ্ণ অৱতাৰে গোপী ভুলে, মানে কৃষ্ণ অৱতাৰতো সেই খাদ্যবস্তুৰে কামত আহিছিল, আৰু ৰাম অৱতাৰতো সেই খাদ্যবস্তুলৈ কামত আহিছিল, কিন্তু সি খাদ্যবস্তু হয়। নাৰিকল তামোল চামোল কচু কচু, কিন্তু আমাৰ ৰেষ্টুৰেণ্টবিলাকত আজিকালি খুব জনপ্ৰিয় বস্তুটো। ৰেষ্টুৰেণ্টবিলাকত একদম ওপৰতে লিখি থয় মেনুখনত। বাৰী বাৰী এখন থাকে, মনত অহা নাই, কিন্তু এখন অকণ খুব আওপকীয়াকৈ সুধিছোঁ। আৰু তাক এনেকৈও কোৱা হয়, সেই প্ৰশ্নটোৰ আৰু এটা প্ৰশ্ন আছে, এইটো আৰু এটা সাঁথৰ আছে, মই সেইটো কৈ দিওঁ নেকি। সেই সাঁথৰটো হৈছে যে ডেকা কালত আকাশ চোৱা, বুঢ়া হ'লে তলমুৱা। জলকীয়া কিন্তু হোৱাগৈ নাই, জলকীয়াটো আছিলে মাক জুৰুলি জুপুৰি পুতেক চোকা টেকেলা, সেইটো আছিলে জলকীয়া। জলকীয়া কিন্তু এইটো আপোনাৰ পিছফালে থাকে দেই, মই কৈ দিছোঁ, আৰু বাৰী থাকে, বহুত ডাঙৰ বাৰী থাকে। আৰু অসমত বৰ্তমান এটা ইণ্ডাষ্ট্ৰি নাইকিয়া হৈ গ'ল, সেইটো সেইটো ক'লে সেইটো সহজ হৈ যাব। কল হ'ব নেকি ন, এটা কথা মই কৈ দিব পাৰোঁ, খাদ্য বস্তু বুলি কৈছোঁ, ৰেষ্টুৰেণ্টৰ কথা কৈছোঁ, খুব মানে আমি আচলতে ৰেষ্টুৰেণ্টত গৈ কওঁ যে বেম্বো চুট আছে নেকি, গাছটো বাঁহৰ গাছ কৈ দিলোঁ আৰু। এইটো আচলতে কিয় কৈছোঁ, এইটো অকণমান আওপকীয়াকৈ আছিলে, আৰু মই বহুত ট্ৰাই কৰিছোঁ ল'বলৈ, কিন্তু মই পোৱা নাই। যি নহওক, যত্ন কৰাৰ কাৰণে অশেষ ধন্যবাদ। তাৰমানে কৃষ্ণ ৰূপত যেতিয়া বাঁহীও হৈ যায়, ৰাম অৱতাৰ মনত আহিব, কেনেকৈ আহিব, ৰাম অৱতাৰৰ ধনু হৈ যায় হয়নে, আৰু প্ৰথমতে টুপি পিন্ধে, বাকলিবোৰ থাকে ন গাজত, কিন্তু এটা উত্তৰ মই পাইছিলোঁ, প্ৰশ্নটো মই কৈ দিওঁ, সেইটো সহজ, যে ওপৰত ছাতি তলত খুটি তাক খাই আহিন কাটি, এইটো নিশ্চয় পাৰিব লাগে।
এইটো কচুৱে হয়, এইটো কচুৱে হয়, এইটো কচুৱে হয়। আৰু ঘৰ ক'ত আছিলে বুলি ক'লে? বৰপেটা। বৰপেটালৈ এটা বস্তু দি পঠিয়াম দেই মই, এইটো উপহাৰ কচুৰ কাৰণে। ভাবা নাছিল চাগে গপ কেনেকে আৰু পটককে এনেকে লগ পাই গ'লে কিবা কম কিবা সুধিব লাগিলে, মানে কিবা সুধে কিবা কয় পটককে, যোৱাই ভাল আৰু এইটো কাৰণে। অশেষ ধন্যবাদ। আৰু মই এই অনুষ্ঠানৰ জৰিয়তে মানে কিছুমান টাং টুইষ্টাৰ যিবিলাক আমাৰ জিভা কেঁকুৰি হৈ যায়, আমাৰ কিছুমান জেগাত আকৌ ৰটো খুব কম কয়, আমাৰ নগাঁও ফালেও কম হয়, বৰষুণ পৰিছে কয়, গতিকে মই জিভা কেঁকুৰি কিছুমান সুধো। আৰু এইবিলাক সুধিব লাগে ন, এইবিলাক নোহোৱা হৈ যাব ধৰিছে আমাৰ সাঁথৰবিলাক, মানে পদকে এম বুলিয়ে কৈছে ন, আমি পদকে ধৰিব পৰা নাই সাঁথৰ, এইবিলাক আমাৰ গাঁৱত বেছিকে চলে, কিন্তু ইয়াতে মানে মানুহক কিছুমানে সুধিলে হঠাতে মানে ধৰিবই নোৱাৰে আৰু, আজিকালি মানে এনেকে মানে যান্ত্ৰিকতাত চলি চলি মানে এইবিলাক গাঁৱৰ বস্তুবিলাক পাহৰি যোৱাৰ নিচিনা। একজেক্টলি, খুব সুন্দৰ কথা কৈছে। আচলতে সেই পৰিৱেশটো আমি যদি মহানগৰীত এবাৰ আকৌ জগাই তুলিব পাৰোঁ সেইটো কাৰণে প্ৰচেষ্টা, এক্সকিউজ মি। আৰু এই যে আমি কওঁ লাও পুলি লৰাই ৰুলো, ৰুলো লৰাই লবা, মনত আছে নাই? এইটোতো ক'ব নোৱাৰি, একদম লাগি যায়, লাগি ধৰিব। আচ্ছা, যদি যত্ন কৰা হয় তিনিবাৰ, মই চেষ্টা কৰিম উপহাৰ এটা দিবলৈ, ঠিক আছে? একদম খুব কষ্টৰে যত্নৰে লাও পুলি লৰাই ৰুলো, ৰুলো লৰাই লফা, লাও পুলি লৰাই ৰুলো, ৰুলো লৰাই লফা, ধুনীয়া হৈছে। খালি এবাৰ তিনিবাৰ খৰকে ক'ব, লাও পুলি লৰাই ৰুলো, ৰুৰু লৰাই লফা, লাও পুলি লৰাই লুৰু, ৰুৰু লৰাই লফা, লাও পুলি লৰাই ৰুলো, ৰুৰু লৰাই লফা। কিমান যত্ন কৰিবলগীয়া হৈছে, যাতে অকণমান কিবা এটা অকণ খেলি মেলি হ'লে লাগি ধৰিব ন, সেইটোৱে। লাও পুলি লৰাই ৰুলো, ৰুলো লৰাই লফা বুলি ক'বলৈ অকণমান এবাৰ, লাও পুলি লৰাই ৰুলো, ৰুৰু লৰাই লফা। ইমান যত্ন কৰাৰ পিছত মই নিদিলে বেয়া হ'ব নহয়, এটা হাত চাপৰি হৈ যাওক আৰু এই উপহাৰ মই তোমাৰ বাবে দি দিছোঁ। চাহ খোৱা হয়নে নাই? হোষ্টেলত সদায় চাহ খোৱা হয়, চাহ খোৱা হয়, গতিকে খাব লাগিব। মই এটা কথা ক'ব বিচাৰিছোঁ যে বৰ্তমান নৱপ্ৰজন্ম, আচলতে মানুহে কয় যে এইবিলাক কথা আমি নুশুনো, এইবিলাক কথা আমাৰ পুৰণা হৈ গৈছে, কিছুমান এনেকুৱাও পাইছোঁ মই মানুহ, কিন্তু এই আগ্ৰহটো কিন্তু বহুত ডাঙৰ কথা। এই আগ্ৰহটো তোমালোকৰ আগ্ৰহ দেখি মোৰ ভাল লাগিলে। আৰু কটনৰ ছাত্ৰী হিচাপে কিদৰে গৌৰৱ কৰা? মানে শিক্ষাৰ প্ৰাণকেন্দ্ৰ বুলি ক'লে কটনখনৰ নাম চবেই জানে, আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ মানে প্ৰাণকেন্দ্ৰস্বৰূপ বুলিয়ে ক'ব লাগিব, আৰু তাতে পঢ়াৰ ভাগ্য হৈছে আৰু নিজকে বহুত সৌভাগ্যৱান বুলি ভাবোঁ। কি ক'বা, কোনে বেছি কথা পাতে বাৰু? নিজৰ নামটোৱে কৈছে। আৰু কোনে খুটুক খাটাক অকণ লাগি থাকা, মিঠা মিঠা লাগে, কাজিয়াবোৰ যে সেইবিলাক হয় নহয়, কেনেকুৱা ধৰণৰ কথাত ঘপককে হেৰি হৈ যায়? খুব মিঠা মিঠা লাগে। মই সিনিয়ৰ হয়, মই এইচএছ ফাৰ্ষ্ট ইয়াৰ, তাই মানে এমএ, মানে মই এনেকুৱা মানে অকে, ধন্যবাদ জনাইছো। এই কথা বতৰাবোৰ আমাৰ আচলতে অচিনাকিৰ লগত চিনাকি হোৱাটোৱে অন্যতম কাৰণ, এক্সকিউজ মি। গতিকে এক্সকিউজ মিৰ জৰিয়তে তোমালোকক লগ পাই খুব ভাল লাগিলে, পুনৰ লগ পোৱাৰ আশাৰে তোমালোকক বিদায় লৈছোঁ। আৰু এনেদৰে তোমালোকৰ যি শৈক্ষিক যাত্ৰা, এই যাত্ৰা শুভ হওক তাৰ কামনা কৰিছোঁ। থেংক ইউ। আমি এনেদৰে দীঘলী পুখুৰী এক চক্কৰ মাৰি দিলোঁ। দীঘলী পুখুৰীৰ চৌপাশে আমি যেতিয়া ঘূৰিছোঁ, বিভিন্ন মানুহক আজি লগ পালোঁ। হায়ৰুমি ইমান নাই, কিন্তু চৰাইৰ কাকলি বহু গুণে বেছি পায়, গতিকে এই ঠাই সন্ধিয়া সময়ত এটা আবেলি আবেলি গোন্ধোৱা এটা সময়, গতিকে কবিৰ ভাষাৰে
সন্দিকৈ কলেজৰ তুমি সাগৰিকা বৰদলৈ এটা নাম ওলাই থাকে আৰু লগত দীঘলী পুখুৰীৰ পাৰ লগত খুব সুন্দৰ আলোকময় এটা পৰিৱেশ গতিকে এই পৰিৱেশটোৰ মাজত মই আজি সকলোকে লগ পাইছোঁ আৰু সুন্দৰ পৰিৱেশৰ মাজেৰে আমি আপোনালোকৰ পৰা আজিলৈ বিদায় লোৱাৰ সময় হ'ল পুনৰ লগ পাম আপোনালোকক এক্সকিউজ মি বিশেষ অনুষ্ঠানৰ জৰিয়তে আৰু আপোনাক যদি কেতিয়াবা লগ পাই যাওঁ মই কিন্তু মাতিম এক্সকিউজ মি অকণমান ৰৈ যাওক বুলি কাৰণ মই এনেদৰেই বাটে পথে ঘূৰি ফুৰোঁ ভিডিঅ' জাৰ্ণেলিষ্ট জ্যোতি শইকীয়াৰ সৈতে মই অসমৰ উজনিৰ পৰা নামনিলৈ এনেদৰে গতি কৰিম আৰু দুখৰ মাজতে সুখ বিচাৰি চাম আৰু সুখৰ মাজতে জীৱনৰ জয় গান গাম জীৱনৰ জয় গান গাম তাৰ কামনাৰে আজিলৈ বিদায় লৈছোঁ পুনৰ লগ পোৱাৰ আশাৰে চাই থাকিব এক্সকিউজ মি চাই থাকিব আসাম টকছ।